নমস্কাৰ মই নৱদৰে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আসামিজ গুৰু ইউটিউব চেনেলটোলৈ আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক কম কন্ডিশনাল সেন্টেন্স বা হাইপোথেটিক্যাল সেন্টেন্স কি হয় আমি কেনে ধৰণে হাইপোথেটিক্যাল সেন্টেন্সবোৰ ফৰ্ম কৰিব পাৰো বা আমি কেনে ধৰণে হাইপোথেটিক্যাল সেন্টেন্সবোৰ ক'ব পাৰো আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক কম চাৰি প্ৰকাৰৰ হাইপোথেটিক্যাল সেন্টেন্স এই চাৰি প্ৰকাৰৰ হাইপোথেটিক্যাল সেন্টেন্স কেনে ধৰণে ফৰ্ম হয় বা এই বাক্যবোৰ আমি কেনে ধৰণে কওঁ এই সকলোখিনি বিষয় জানিব পাৰিব এই ভিডিওটোৰ জৰিয়তে গতিকে ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে চাব আপোনালোকে হাইপোথেটিক্যাল সেন্টেন্স কি হয় বা কন্ডিশনাল সেন্টেন্স কি হয় সকলোখিনি শিকিব পাৰিব এই ভিডিওটোৰ জৰিয়তে আৰু আপোনালোকক এখিনতে এটা কথা জনাও আপোনালোকৰ কেবাজনো ভিউৱাৰ্ছে মোক অনলাইন ক্লাছৰ বাবে ৰিকুৱেষ্ট কৰি আছে আপোনালোকে মোক খুদি আছে যে আপুনি স্যাৰ ক্লাছ কৰে নে নকৰে বা আপুনি অফলাইন ক্লাছ কৰে নেকি এনে ধৰণৰ আপোনালোকে মোক বহুত কোৱেশ্চন কৰে আৰু মোৰ ইমেইল আইডিটো কেইটামান মেইল আহিছে যিকেইটা মেইলত মোক ক্লাছৰ বিষয়ে সোধা হৈছে আপোনালোকে যদি ক্লাছ কৰিব বিচাৰে তেতিয়াহলে মই মোৰ স্ক্ৰিনত এটা ইমেইল আইডি দিছো এই ইমেইল আইডিটোত আপোনালোকৰ যেটো হোৱাটসঅ্যাপ নম্বৰটো মোলৈ সেন্ড কৰিব মই আপোনালোকৰ লগত কন্টাক্ট কৰিম যদি আপোনালোকে ক্লাছ ল'ব বিচাৰে তেতিয়াহলে স্ক্ৰিনত ওলাই থকা যেটো ইমেইল আইডি দেখিছে সেই ইমেইল আইডিটোত আপোনালোকৰ হোৱাটসঅ্যাপ নম্বৰটো সেন্ড কৰক যি সকলে ক্লাছ ল'ব বিচাৰিছে প্লিজ হেই সকলেহে সেন্ড কৰিব আৰু বাকিবোৰ কথা আপোনালোকৰ লগত মই হোৱাটসঅ্যাপত ডিসকাস কৰি লম এতিয়া আমি আমাৰ ভিডিওটো আৰম্ভ কৰো প্ৰথমে চাও আমি কন্ডিশনাল সেন্টেন্সত আমি where ইউজ কৰো কন্ডিশনাল সেন্টেন্সত where আমি কেতিয়া ইউজ কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা কম যে মই চৰাই হোৱা হলে মই তুমি হোৱা হলে এনে ধৰণৰ বাক্যৰ ক্ষেত্ৰত আমি কন্ডিশনাল বাক্য বা হাইপোথেটিক্যাল সেন্টেন্সৰ লগত আমি সদায় ইউজ কৰো where মনত ৰাখিব মই হোৱা হলে যেটো সম্ভৱ নহয় সো তেনেকুৱা ক্ষেত্ৰত আমি ইউজ কৰো where ফৰ এক্সাম্পল হিচাপে মই এতিয়া কৈছিলো যে মই চৰাই হোৱা হলে উৰিলো হয় সো এই বাক্যটো স্ট্ৰাকচাৰ কেনে ধৰণে হৈছে ভালকৈ চাই লব if I আমি where ইউজ কৰো তেতিয়া আমি ইউজ কৰিম where if I were a মই এজনী চৰাই হোৱা হলে সো a bird if I were a bird মই এজনী চৰাই হোৱা হলে তাৰপিছত আমি কমা ইউজ কৰিম if I were a bird মই উৰিলো হেতেন সো তেনে ক্ষেত্ৰত আমি কি কৰিম I মই উৰিলো হেতেন would সদায় মনত ৰাখিব ইয়াৰ পিছত আমি ইউজ কৰিম would ইয়া যিকোনো I ঠাইত আপুনি যিকোনো সাবজেক্ট ইউজ কৰক সকলোৰে লগতে would ইউজ কৰিব I would fly if I were a bird I would fly এনে ধৰণে আমি বাক্যটো ট্ৰান্সলেচন কৰিম সদায় মনত ৰাখিব ইয়াত আমি where ইউজ কৰিম আৰু ইয়াত আমি would ইউজ কৰিম এতিয়া আমি অন্য ধৰণৰ এক প্ৰকাৰ সেন্টেন্স চাও সেন্টেন্সটো গঠন হ'ব আপোনাৰ সাবজেক্ট প্লাস তাৰ পিছত আমি v1 ইউজ কৰিম তাৰ পিছত আমি ইউজ কৰিম as if তাৰ পিছত আমি ইউজ কৰিম আকৌ সাবজেক্ট তাৰ পিছত আমি ইউজ কৰিম where তাৰ পিছত আমি ইউজ কৰিম অবজেক্ট মনত ৰাখিব স্ট্ৰাকচাৰ হল এটো সো এতিয়া আমি বাক্যটো ক'ব পাৰিম যে হি এনে ধৰণে কথা কয় হি যেন ভাৰতৰ প্ৰেসিডেন্ট হে আমি এনে ধৰণে কিছুমান বাক্য কিছুমান ব্যক্তিক কওঁ হি কথাবোৰ এনে ধৰণে কয় হি যেন ভাৰতৰ প্ৰেসিডেন্ট হে সো হে বাক্যটো আমি কেনে ধৰণে ট্ৰান্সলেট কৰিম প্ৰথমতে আমি সাবজেক্টটো লিখিম সাবজেক্ট হি কয় কাৰণ আমি কি ইউজ কৰিম স্পিক্স he speaks he কয় কি কয় কথা কয় he speaks as if এনে ধৰণে কয় as if he speaks as if he এনে ধৰণে কয় তাৰ পিছত আমাক কি লাগিব where তাৰ পিছত আমাক কি লাগিব সাবজেক্টৰ ঠাইত আমি কি লিখিম he speaks as if he এনে ধৰণে কয় he যেন ভাৰতৰ ৰাষ্ট্ৰপতি হে as if he তাৰ পিছত আমি ইউজ কৰিম where as if he were কি হয় হি কি হয় ভাৰতৰ ৰাষ্ট্ৰপতি as if he were the president of India he speaks as if he were the president of India he এনে ধৰণে কথাবোৰ কয় হি যেন ভাৰতৰ ৰাষ্ট্ৰপতি হে সো এই দুটা সেন্টেন্সৰ পৰা আপোনালোকে হয়তো নিশ্চয় বুজি পালে আমি ফাৰ্স্ট সেন্টেন্সটো যেটো পালো হেটোৰ স্ট্ৰাকচাৰ কেনে ধৰণে হয় আৰু সেকেন্ড সেন্টেন্সটো স্ট্ৰাকচাৰ কেনে ধৰণে হয় আপোনালোকে এই স্ট্ৰাকচাৰটো চাই আপোনালোকে নিজে বাক্য বনাবলৈ বা ক'বলৈ
যত্ন কৰক আৰু এই ষ্ট্ৰাকচাৰটো ফলো কৰি আপোনালোকে যেতিয়া সেন্টেন্স ষ্ট্ৰাকচাৰ কৰিব তেতিয়া আপোনাৰ সেন্টেন্স কেতিয়াও ভুল হ'ব নোৱাৰে আমি প্ৰেজেন্ট টেন্সৰ কন্ডিশনাল সেন্টেন্স কেনে ধৰণে গঠন হয় এটা কথা মনত ৰাখিব এই সেন্টেন্সবোৰত এটা ইফ ক্লজ থাকে ইফ ক্লজটো যদি প্ৰেজেন্ট টেন্স হয় ইফ ক্লজটো যদি প্ৰেজেন্ট টেন্স হয় তেতিয়া কমাৰ পিছৰ অংশটো সদায় সিম্পল ফিউচাৰত লিখিব সিম্পল ফিউচাৰ মনত ৰাখিব যদি ইফৰ বাক্যডোখৰ ইফ থকা বাক্যডোখৰ আপোনাৰ সিম্পল প্ৰেজেন্ট টেন্স হয় তেতিয়া আমি কমাৰ পিছৰ অংশটো সদায় সিম্পল ফিউচাৰ টেন্সত লিখিব লাগিব এটো হল গ্ৰামাৰৰ ৰুল সো আপোনালোকে এটা ষ্ট্ৰাকচাৰটো গম পালে এতিয়া এটা বা দুটা এক্সাম্পল চাও যদি তুমি আহা হি তোমাক লক কৰিব যদি তুমি আহা তুমি আহিলে মানে কি হ'ব হি লক কৰিব দুইটা ফিউচাৰ টেন্সৰ বাক্য সো দুইটা ফিউচাৰ টেন্স হলে আমি প্ৰথমৰ দখত সদায় ইফ ক্লজ ইউজ কৰিম এটো ষ্ট্ৰাকচাৰত লিখিম সিম্পল প্ৰেজেন্টত তাৰ পিছত আমি বাক্যটো পিছৰ অংশ সিম্পল ফিউচাৰত লিখিম যদি তুমি আহা সেই বাক্যটো আমি কেনে ধৰণে ট্ৰান্সলেট কৰিম যদি কাৰণে আমি ইউজ কৰিম ইফ তাৰ পিছত চাও যদি তুমি কাৰণে আমি কি ইউজ কৰিম ইফ ইউ যদি তুমি আহা ইফ ইউ কাম so if you come simple present tense hol if ahile you ahile come ahile tar pisot amak ki lagibo comma if you come tar pisot chok tar pisor dokho ami ki hot use korim simple future he tumak log koribo he kan ami use korim he simple future hobo jate will he will meet you if you come he will meet you যদি তুমি আহা হি তোমাক লক কৰিব ইফ ইউ কাম হি উইল মিট ইউ এতিয়া চাও অন্য এটা এক্সাম্পল যদি তাই দিল্লীলৈ যাব তাই তাজমহল চাবগে যদি তাই দিল্লীলৈ যাব তেতিয়া তাই তাজমহল চাবগে মানে বাক্যটোৰ এটা অংশই অন্যটো অংশৰ ওপৰত নিৰ্ভৰ কৰিছে হেবোৰ সেন্টেন্সক আমি কন্ডিশনাল সেন্টেন্স বা হাইপোথেটিকেল সেন্টেন্স বুলি কওঁ মনত ৰাখিব মই ভিডিওটো আৰম্ভণি নকলো হাইপোথেটিকেল সেন্টেন্স কেনে ধৰণে হয় বাক্যটোৰ এটা অংশই অন্যটো বাক্যৰ ওপৰত নিৰ্ভৰ কৰিব লাগিব এই বাক্যটোত কি কৈছে যদি তাই দিল্লীলৈ যায় যদিৰ কাৰণে আমি কি ইউজ কৰো ইফ যদি তাই if she goes কলৈ যায় Delhi goes to Delhi if she goes to Delhi যদি তাই দিল্লীলৈ যায় তাই দিল্লীলৈ গলে কি কৰিব তাজমহল চাব so if she goes মানে তাজমহল চোৱাটো কিহৰ ওপৰত ডিপেন্ড কৰিছে এই বাক্যটোৰ ওপৰত so if she goes to Delhi she will আমি ইয়াত ক'ব পাৰো visit she will visit to Taj Mahal if she goes to Delhi she will visit to Taj Mahal মানে তাই যদি দিল্লীলৈ যায় তাই তাজমহল চাবগৈ সো বাক্যটোৰ এটা অংশই অন্যটো অংশৰ ওপৰত নিৰ্ভৰ কৰিবই লাগিব হেইবোৰ বাক্যকে আমি হাইপোথেটিকেল সেন্টেন্স বা আপোনাৰ কন্ডিশনাল সেন্টেন্স বুলি ক'ব পাৰো এতিয়া চাও আমি past tenseৰ বাক্য কোনবোৰ যদি আমাৰ if clause to simple pastত থাকে if clause to pastত থাকিব লাগিব if clause to pastত থাকে তেতিয়া কমাৰ পিছৰ অংশখন আমি কেনে ধৰণে লিখিম তেতিয়া আমি কি কৰিম আমি ইয়াৰ আগৰ বাক্যটোত সিম্পল ফিউচাৰ ইউজ কৰিছিলো এই বাক্যটোত আমি কি কৰিম সাবজেক্টৰ পিছত আমি ইউজ কৰিম would মনত ৰাখিব আমি যদি বাক্যটো সিম্পল পাষ্টত লিখো তেতিয়া আমি কমাৰ পিছত সাবজেক্টৰ পাছত আমি would ইউজ কৰিম মানে ফিউচাৰ পাষ্ট মনত ৰাখিব ফিউচাৰ পাষ্ট আমি ফিউচাৰ পাষ্টত ইউজ কৰিব লাগিব সো আমি ফিউচাৰ পাষ্ট ইউজ কৰিবলৈ যাওঁতে সাবজেক্টৰ লগত would ইউজ কৰিম এতিয়া আমি দুটা বা এটা এক্সাম্পল চালে আপোনালোকৰ কনফিউজনখিনি দূৰ হৈ যাব ফৰ এক্সাম্পল হিচাপে আমি ক'ব পাৰো যে তাই যদি মোক নিমন্ত্ৰণ দিলেহেঁতেন মই পাৰ্টিটোত জয়েন কৰিলোহেঁতেন তাই যদি মোক নিমন্ত্ৰণ দিলেহেঁতেন মই নিশ্চয় বা মই পাৰ্টিটোত জয়েন কৰিলোহেঁতেন দুইটাই পাষ্ট টেন্স সো কৰিলোহেঁতেন নিমন্ত্ৰণ কৰিলেহেঁতেন মানে অলৰেডি নকৰিলা ওভাৰ হৈ গ'ল দুইটাই সিম্পল পাষ্ট হোৱাৰ বাবে আমি কেনে ধৰণে
তাই যদি নিমন্ত্ৰণ কৰিলেহেঁতেন সো বাক্যটো আমি কেনে ধৰণে লিখিম if she subject if she নিমন্ত্ৰণ invited if she invited তাই যদি নিমন্ত্ৰণ কৰিলেহেঁতেন কাক মোক আপোনালোকে ইউজ কৰিব পাৰে invited me if she invited me তাৰপিছত আমি কমা ইউজ কৰিম if she invited me তাৰপিছত আমি সাবজেক্ট ইউজ কৰিম তেতিয়া আমি কম I তাৰপিছত আমি would ইউজ কৰিম I would মই কি কৰিলোহেঁতেন মই পাৰ্টিটোলৈ গ'লোহেঁতেন বা জইন কৰিলোহেঁতেন সো if she invited me I would join the party if she invited me I would join the party যদি তাই মোক নিমন্ত্ৰণ দিলে হয় মই পাৰ্টিটোত জইন কৰিলো হয় এতিয়া আমি নেক্সট সেন্টেন্সটা ক'ব পাৰো যদি মই তেখেতক দেখিলো হয় মই আপোনাক ইনফৰ্ম কৰিলো হয় মই তেখেতক দেখা হলে আপোনাক ইনফৰ্ম কৰিলো হয় মানে দেখাও নহল ইনফৰ্মও কৰা নহল পাস্ট টেন্স হৈ গল সো পাস্ট টেন্স হোৱাৰ বাবে আমি সেন্টেন্সটো কেনে ধৰণে লিখিম সো যদি মই দেখিলো হয় if I যদি মই saw if I saw কাক মই যদি মই তেখেতক দেখিলো হয় if I saw him যদি মই তেখেতক দেখিলো হয় তাৰ পিছত কমা তাৰ পিছত আমি সাবজেক্ট ইউজ কৰিম মই কাৰণ আমি আকৌ ইউজ কৰিম I তাৰ পিছত ইউজ কৰিম would সেন্টেন্স স্ট্ৰাকচাৰ would আছে if I saw him I would inform you যদি মই তেখেতক দেখিলো হয় মই আপোনাক ইনফৰ্ম কৰিলো হয় if I saw him I would inform you এনে ধৰণে আপোনালোকে past tense or conditional sentence খিনি ফৰ্ম কৰিবলৈ যত্ন কৰক আৰু যদি কিবা কনফিউজন হয় বা যদি আপোনাৰ কিবা অসুবিধা হয় তেতিয়া মোৰ কমেন্ট বক্সত আপোনালোকে কমেন্ট কৰি মোক জনাব পাৰে তাৰ উত্তৰ দিবলৈ মই যত্ন কৰিম এতিয়া আমি চাও past perfect tenseত আমি conditional sentence এটা কেনে ধৰণে ফৰ্ম কৰিম আপোনালোকে এই তিনটা স্ট্ৰাকচাৰ মনত ৰাখিব এই তিনটা স্ট্ৰাকচাৰে ইন জেনাৰেলি আপোনাৰ যিখিনি কন্ডিশনাল সেন্টেন্স বা হাইপোথেটিক্যাল সেন্টেন্স হয় এইবোৰ ক্ষেত্ৰত ইউজ হৈ থাকে সো past perfect tenseত আমি কি ইউজ কৰিম if থাকিবই ifৰ লগত যদি had থাকে তাৰ পিছত যদি ভাৰ্বৰ থাৰ্ড ফৰ্ম থাকে তাৰ পিছত আপোনাৰ অবজেক্ট থাকিব if had ভাৰ্বৰ থাৰ্ড ফৰ্ম প্লাস অবজেক্ট থাকে তেতিয়া আমি কমাৰ পিছত কি ইউজ কৰিম সদায় সাবজেক্টৰ পাছত আমি ইউজ কৰিম would তাৰ পিছত আমি ইউজ কৰিম have মনত ৰাখিব সাবজেক্ট প্লাস would have প্লাস v3 মনত ৰাখিব সাবজেক্ট প্লাস would have প্লাস v3 আৰু বাক্যটোৰ if ক্লজত কি থাকিব if had ভাৰ্বৰ থাৰ্ড ফৰ্ম তাৰ পিছত থাকিব আপোনাৰ অবজেক্ট এতিয়া আমি স্ট্ৰাকচাৰটো পালো স্ট্ৰাকচাৰটো পোৱাৰ পিছত আমি সাম দুটামান এক্সাম্পল যিকেটা এক্সাম্পল চালে আপোনালোকৰ বাবে সকলোখিনি ইজি হৈ পৰিব যদি তুমি দিল্লীলৈ আহিলা হয় তুমি তাজমহল চাব পাৰিলা হয় যদি তুমি দিল্লীলৈ আহিলা হয় এটো পাস্ট টেন্সত কৈছো মই অসমীয়াত ক'বলৈ যথেষ্ট অসুবিধা হয় যদি তুমি দিল্লীলৈ আহিলা হয় তুমি তাজমহল চাব পাৰিলা হয় সো এই বাক্যটো আমি কেনে ধৰণে ইংৰাজীত ট্ৰান্সলেট কৰিম এই বাক্যটো ট্ৰান্সলেট কৰিবলৈ যাওঁতে আমি কি কৰিম if প্ৰথমতে ইউজ কৰিম বাক্যটো আমি স্ট্ৰাকচাৰটো দি থৈ আছে if তাৰ পিছত তুমি if you তাৰ পিছত আহিব had if you had verb past participle form come came if you had come কলৈ দিল্লীলৈ অবজেক্টত কি আছে দিল্লী to Delhi if you had come to Delhi তাৰ পিছত কমা ইউজ কৰিম কমা আছে কমা ইউজ কৰিম তাৰ পিছত ইউজ কৰিম আমি সাবজেক্ট তুমি কাৰণে আমি ইউজ কৰিম you তাৰ পিছত চাও তুমি পিছত কি লাগিব would have you would have তাৰ পিছত কি লাগিব ভাৰ্বৰ থাৰ্ড ফৰ্ম সো আমি ইউজ কৰিম seen তাজমহল সো বাক্যটো কি হ'ল গৈ if you had come to Delhi you would have seen the Taj Mahal if you had come to Delhi যদি তুমি দিল্লীলৈ আহিলা হয় you would have seen the Taj Mahal তুমি তাজমহল চাব
পাৰিলা হয় যদি তুমি হোমৱৰ্ক শেষ কৰিলা হয় তোমাক টিচাৰে পানিশ নকৰিলে হয় যদি তুমি তোমাৰ হোমৱৰ্ক শেষ কৰি থলা হয় বা খতম কৰি থলা হয় তেতিয়া তোমাক কেতিয়াও টিচাৰে পানিশ নকৰিলে হয় এই বাক্যটো আপোনাৰ কন্ডিশনাল সেন্টেন্স হোৱাৰ বাবে আমি কেনে ধৰণে ট্ৰান্সলেট কৰিম প্ৰথমতে আমি ইউজ কৰিম if to আমি প্ৰথমতে ইউজ কৰিম যদি তুমি if তোমাৰ হোমৱৰ্ক if you had শেষ কৰিলা হয় finish আমি ইউজ কৰিব পাৰো complete ইউজ কৰিব পাৰো so আমি ইউজ কৰিলো finished if you had finished your homework if you had finished your homework তাৰপিছত আমি ইউজ কৰিম কমা if you had finished your homework তেতিয়া কি কৈছে টিচাৰে তোমাক পানিশ নকৰিলে হয় তেতিয়া আমি ইউজ কৰিম টিচাৰ সাবজেক্ট কি পাইছো টিচাৰ would have not তেতিয়া আমি ইউজ কৰিম টিচাৰ would have not punished you so sentence to kene dhorone hol goi if you had finished your homework teacher would have not punished you if you had finished your homework jodi tumi tumar homework শেষ কৰিলা হয় বা কৰি থলা হেতেন teacher would have not punished you শিক্ষকে তোমাক কেতিয়াও punished নকৰিলে হয় so এই ভিডিওটোৰ পৰা আপোনালোকে হয়তো নিশ্চয় বুজি পালা আমি কন্ডিশনাল সেন্টেন্সবোৰ কেনে ধৰণে অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰিব লাগে বা কন্ডিশনাল সেন্টেন্সবোৰ আমি কোনটো ষ্ট্ৰাকচাৰত কোনটো টেন্সত কেনে ধৰণে ফৰ্ম কৰিম এই সকলোখিনি কথা এই ভিডিওটোৰ পৰা আপোনালোকে শিকিব পাৰিলে যদি ভিডিওটো পছন্দৰ হ'ল বা যদি ভিডিওটোৰ পৰা কিবা এটা নতুনত্ব শিকিব পাৰিলে তেতিয়ালে ভিডিওটো প্লিজ লাইক কৰিব আৰু আপোনাৰ এন্টায়াৰ ফ্ৰেন্ড সাৰ্কেলৰ মাজত টোটালি শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি লব মই এনে ধৰণৰ ভিডিও আপোনালোকৰ বাবে প্ৰায়